প্ৰাকৰুণোদয় স্তৰৰ সাহিত্যিকসকলৰ যদি চমু পৰিচয় দিব আহে তেতিয়া আমি লিখিব লাগিব আত্মাৰাম শৰ্মাৰ বিষয়ে, কাশীনাথ তামুলী ফুকন, বিশ্বেশ্বৰ বৈদ্যাদেৱ, মণিৰাম দেৱান, যদুৰাম ডেকা বৰা, এইখিনি বিষয়ে লিখিব লাগিব। এতিয়া প্ৰথম আমি চাইছোঁ আত্মাৰাম শৰ্মা। আত্মাৰাম শৰ্মা নগাঁৱৰ কলিয়াবৰ অঞ্চলৰ লোক আছিল। জগন্নাথ ধাম তীৰ্থ কৰি উভতি অহাৰ পথত শ্ৰীৰামপুৰত খ্ৰীষ্টিয়ান মিছনেৰী উইলিয়াম কেৰীৰ সান্নিধ্য লাভ কৰে আৰু খ্ৰীষ্টিয়ান ধৰ্মৰ দীক্ষাৰে দীক্ষিত হৈ বিয়া বাৰু কৰাই নিগাজিকৈ থাকে। পৰৱৰ্তী সময়ত উইলিয়াম কেৰীৰ নিৰ্দেশ অনুসৰি তেওঁ বাইবেলৰ নিউ টেষ্টামেণ্ট আৰু পাছত অল্ড টেষ্টামেণ্ট অসমীয়ালৈ ভাঙনি কৰে। অসমীয়া সাহিত্যৰ বুৰঞ্জী প্ৰণেতাসকলে অসমীয়া ভাষাত লিখা খ্ৰীষ্টিয়ান ধৰ্মৰ প্ৰচাৰ পুস্তিকাসমূহো আত্মাৰাম শৰ্মাই ৰচনা কৰিছিল বুলি ধাৰণা কৰিছিল। গুৱাহাটীলৈ খ্ৰীষ্টিয়ান ধৰ্ম প্ৰচাৰ কৰিবলৈ পঠোৱা প্ৰথমজন প্ৰচাৰক জেমছ ৰেক আত্মাৰাম শৰ্মাই অসমীয়া ভাষাৰ কাৰিকৰী জ্ঞান প্ৰদান কৰি পঠোৱাৰ উল্লেখ পোৱা যায়। আত্মাৰাম শৰ্মাৰ ৰচনাত তৎক্ষম শব্দৰ বহুল প্ৰয়োগ বিচাৰি পোৱা যায়। তেওঁৰ আখৰ জোটনিও ব্ৰাউন, ব্ৰনছন আদি মিছনেৰীসকলতকৈ পৃথক আছিল আৰু মিছনেৰীসকলৰ দৰে যিদৰে কোৱা হয় সেইদৰে লিখাৰ পক্ষপাতি তেওঁ নাছিল। চাইছোঁ কাশীনাথ তামুলী ফুকন। কাশীনাথ তামুলী ফুকন আছিল অসমৰ শেষ ৰজা পুৰন্দৰ সিংহই ব্ৰিটিছৰ পৰা লালবন্দীকৈ লোৱা ৰাজত্বকালৰ 1834 পৰা 1838 চনত ৰাজসভাৰ সভাসদ। পুৰন্দৰ সিংহৰ মৃত্যুৰ পাছত তামুলী ফুকনে ইংৰাজৰ অধীনত মুঞ্চিফ হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল। তামুলী ফুকনে অসম বুৰঞ্জী নামৰ বুৰঞ্জী এখন ৰচনা কৰিছিল। শিৱসাগৰৰ আমেৰিকান বেপ্টিষ্ট মিছনেৰীসকলৰ প্ৰেছৰ পৰা 1844 চনত এই বুৰঞ্জীখন প্ৰকাশ পাইছিল। টুংখুঙীয়া বুৰঞ্জীৰ প্ৰণেতা শ্ৰীনাথ বৰবৰুৱাৰ পুত্ৰ ৰাধানাথ বৰবৰুৱাই তামুলী ফুকনক অসম বুৰঞ্জীখন ৰচনা কৰাৰ ক্ষেত্ৰত সহায়ৰ হাত আগবঢ়াইছিল। উল্লেখযোগ্য যে তামুলী ফুকনে প্ৰণয়ন কৰা অসম বুৰঞ্জীৰ আলমতে পৰৱৰ্তী কালত হৰকান্ত শৰ্মা সদাৰামিনে অন্য এখন বুৰঞ্জী আসাম বুৰঞ্জী নামেৰে ৰচনা কৰিছিল। নেক্সট আমি চাইছোঁ বিশ্বেশ্বৰ বৈদ্যাদেৱ। আহোম ৰজা পুৰন্দৰ সিংহৰ দ্বিতীয় আমোলত দৈৱজ্ঞ কুলৰ বিশ্বেশ্বৰ বৈদ্যাদেৱে ৰাজবৈদ্যৰ দায়িত্ব পালন কৰিছিল। এওঁৰ অন্য এটা নাম বিকাৰাম। বৈদ্যাদেৱে পুৰণি কাব্যৰ ৰীতি, পদ, দুলৰী, ছবি, লেচাৰী, ঝুমুৰা আদি ছন্দত বুৰঞ্জী এখন ৰচনা কৰিছিল। সূৰ্যকুমাৰ ভূঞাই এই বুৰঞ্জীখন বেলিমাৰৰ বুৰঞ্জী নামেৰে প্ৰকাশ কৰিছিল। বুৰঞ্জীখনত গৌৰীনাথ সিংহৰ পৰা চন্দ্ৰকান্ত সিংহৰ দিনলৈকে আনুমানিক 1790 চনৰ পৰা 1819 চনলৈ সংঘটিত ঐতিহাসিক ঘটনাৱলী অবিকৃত আৰু কাব্যসুলভ মধুৰ বিৱৰণ বিচাৰি পোৱা যায়। সূৰ্যকুমাৰ ভূঞাৰ মতে বুৰঞ্জীখনৰ ৰচনাকাল 1833 চনৰ পৰা 1844 চনৰ ভিতৰত হ'ব লাগে। আমি চাইছোঁ মণিৰাম দেৱান। মণিৰাম দেৱানৰ জন্ম 1806 চনত শিৱসাগৰত হৈছিল। তেওঁ শিৱসাগৰ চাৰিঙৰ ৰাজদত্ত বৰুৱাৰ পুত্ৰ আছিল। আহোম ৰজা পুৰন্দৰ সিংহৰ দ্বিতীয় শাসনকালত মণিৰাম দেৱানে ৰাজসভাসদ ৰূপে কাৰ্যনিৰ্বাহ কৰিছিল। পাছত ব্ৰিটিছ আমোলত মীৰ মুঞ্চী আৰু পেচকাৰৰ দায়িত্বও গ্ৰহণ কৰিছিল আৰু শেষত অসম চাহ কোম্পানীত দেৱান হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। পিছলৈ তেওঁ নিজাকৈ চাহ বাগিচা খুলিছিল আৰু প্ৰথমজন অসমীয়া চাহ খেতিয়ক হৈছিল। চাহ খেতি আৰু তাৰ ব্যৱহাৰৰ অভিজ্ঞতাই মণিৰামক ইংৰাজসকলৰ ৰাজনীতিৰ বিৰুদ্ধে বিদ্ৰোহী কৰি তুলিছিল। সেয়েহে অসমত ব্ৰিটিছৰ ৰাজত্বৰ অৱসান বিচাৰি কন্দ্ৰপেশ্বৰ সিংহক পুনৰ ৰাজপাটত বহাবলৈ পুৰুষাৰ্থ কৰিছিল। ইংৰাজ বিৰোধী কাৰ্যকলাপত জড়িত হোৱাৰ বাবে ইংৰাজ চৰকাৰে চিপাহী বিদ্ৰোহত সংশ্লিষ্ট বুলি মণিৰাম দেৱানক 1858 চনত মৃত্যুদণ্ড বিহে। মণিৰাম দেৱানে কেইবাটাও খণ্ডত বিভক্ত বুৰঞ্জী বিবেক ৰত্ন নামৰ বুৰঞ্জী পুথি ৰচনা কৰাৰ সম্ভেদ পোৱা যায়। অৱশ্যে পুথিখনৰ কেৱল দ্বিতীয় খণ্ডটোহে এতিয়ালৈ উদ্ধাৰ হৈছে। 1838 চনত ৰচিত উক্ত খণ্ডটোত অসমৰ ৰাজনৈতিক, সামাজিক, ধাৰ্মিক আৰু অৰ্থনৈতিক অৱস্থা সম্পৰ্কে গভীৰ তথ্য আৰু জ্ঞানৰ পৰিচয় পোৱা যায়। প্ৰাচীন অসমৰ ধৰ্ম তথা সমাজ, জাতি আৰু বৰ্ণ, আহোমৰ শাসন পদ্ধতিৰ বিভিন্ন দিশ, বৈষ্ণৱপন্থা তথা সত্ৰৰ উৎপত্তি, শাক্তসকলৰ আগমুক্ত মাৰ্গৰ প্ৰচাৰ, মোৱামৰীয়া বিদ্ৰোহ আৰু মানৰ দিনৰ ভালেমান কথা এই বুৰঞ্জীখনত লিপিবদ্ধ হৈছে। নেক্সট আমি চাইছোঁ যদুৰাম ডেকা বৰুৱা। যদুৰাম ডেকা বৰুৱাৰ জন্ম হৈছিল 1801 চনত যোৰহাটত। তেওঁৰ পিতৃৰ নাম আছিল কৃষ্ণদাস ভৰালী। চন্দ্ৰকান্ত সিংহ আৰু পুৰন্দৰ সিংহৰ ৰাজশাসনত বিষয়াৰূপে বিষয় ভোগ কৰি পাছত ইংৰাজ শাসকৰ তলত মুঞ্চিপৰূপে কাৰ্যনিৰ্বাহ কৰি অৱসৰ গ্ৰহণ কৰে।
যদুৰাম ডেকা বৰুৱাই কলিকতাৰ পৰা প্ৰকাশিত বিভিন্ন আলোচনীত আৰু অৰুণোদয় প্ৰবন্ধ পাতি লিখিছিল। তেওঁৰ জীৱনৰ উল্লেখযোগ্য কীৰ্তি হ'ল বঙলা অসমীয়া অভিধান। 1939 চনত তেওঁ এই অভিধানখন প্ৰণয়ন কৰি কৰ্ণেল জেনকিন্সৰ হাতত অৰ্পণ কৰিছিল। এইদৰে প্ৰাক অৰুণোদয় স্তৰত অতি নগণ্য সংখ্যক সৃষ্টিৰাজিৰে হ'লেও চতুৰ্দশ শতিকাৰ পৰাই প্ৰবাহমান হৈ থকা অসমীয়া সাহিত্যৰ বিকাশ সূত্ৰডাল অসমীয়া সাহিত্যিকৰ অপ্ৰাণ চেষ্টাত কোনো প্ৰকাৰে ছিগি নোযোৱাকৈ থাকি ৰ'ল।